নিউজ 18ৰ অভূতপূৰ্ব এক্সিট পোল সৰ্বাধিক নমুনা সংগ্ৰহৰে সৰ্ববৃহৎ এক্সিট পোল 21খন ৰাজ্যৰ প্ৰায় 1 লাখ নমুনা সংগ্ৰহ 95% সংসদীয় সমষ্টি সামৰি এই এক্সিট পোল পৰম্পৰাৰে নতুন পদ্ধতিৰে সংগ্ৰহ কৰা হৈছে নমুনা কোন বিজয় হ'ব এইবাৰৰ নিৰ্বাচনত কোন হ'ব বিশ্বৰ সৰ্ববৃহৎ গণতান্ত্ৰিক দেশখনৰ প্ৰধানমন্ত্ৰী প্ৰকাশ পাব নিউজ 18ৰ মহা এক্সিট পোলত শনিবাৰে বিয়লি 5 বজাৰ পৰা লাইভ